Hi friends, as you video to Amar Mohabidyalayot to click kora keitaman dhuniya clip hai as you video to start korisu. Hotat dekhibole palu bottle brush phulot humurai mausuhi ase gotike record nokorake thakibo noirilu aru ei phale ebur jolokia phul pur eman dhuniya ke phulise moi moromote jolokia phul bole ko kintu apnake ki koy janabosu. Rod loyloy huisa. Rod loyloy huisa. Ephala swa. Muno. Ephala swa. Ephala swa. Ekhini moi kali melar pra full kinya nilu. Friends, ekhini moi melar pra full kinya nilu. Rabu unboxing kuriya so. Hi friends, welcome back to my channel. This is Assamese Vlogs. My name is Ani. Punata notun video la apnako hokkolu ke swagatam janaisu aru aji loisu apnakor babe eta notun phulore video loisu baru. অলপ দিনৰ আগতে দেহিংসাং ফুড ফেষ্টিভেলত মই ফুৰিব গৈছিলোঁ আপোনালোকক ব্লগ দিছোঁ যদি চোৱা নাই ডেসক্রিপশনত নহলে আই বটনত লিংক থাকিব আপোনালোকে চেক আউট কৰি লব পাৰিব আৰু দেহিংসাংত ফুৰিবলৈ যাওঁতে মই এখন নার্সাৰীৰ পৰা বজাৰ বহিছিলে সো কিবা হাজৰিকা বুলি কৈছিলে ভালকে কানত নহমালে কাৰণ উছত মাইক বুজি থাকে যে সো হুনি নেপালো ভালকে ৰাজকৰে হয় মই যাম আগলে পিকচাৰ আবি বাকি হে আগলে যাম যাবলে সময় পোৱা নাই কাৰণ এতিয়া মই লগ পোৱা নাই আৰু সো মানে তাৰ পৰা মই এখন নার্সাৰীৰ পৰা যে বজাৰ বহিছিলে তাৰ পৰা মই ফুল কিছমান কিনিছো হেবোৰ আপোনালোকক দেখুৱাবলৈ বাকী আছে হেবলাক দেখুৱাম আজি ফুলৰ ডালবিলাক আগবিলাক কাটিবলগীয়া আছে তাকে আজি অলপ কাটি দিম হেজবা অলপ দিহল হৈছিলে কিন্তু ইয়াৰ গাৰংটো যেহেতু বেয়া হৈ গৈছে সেই কাৰণে গাৰংটো যেহেতু বেয়া হৈ গৈছে সেইকাৰণে এই ডালখিনি এতিয়া কাটি দিম এখিনি কাটি দিলো আৰু ইয়াতে মই বেলেগ কাটাৰ লোৱা নাই কটাৰিয়ে লৈছো এখন বিশেষকে মামৰ লাগি নাথাকে সেইকাৰণে মই এখন লৈ ভাল পাওঁ সামাৰৰ ফুল হয় গৰম দিনৰ ফুল এইবিলাকৰো ডালবিলাক কাটি পেলাবলগীয়া আছে মই ডালখিনি কাটি লওঁ যোৱা বছৰৰ ফুল হয় ফ্ৰেণ্ডছ সেইদিনাখন নাৰ্চাৰীৰ পৰা মই এজোপা এজোপা ফুল কিনিছিলোঁ কেইবাজোপাও কিনিছিলোঁ তাৰ ভিতৰত এইজোপা মই আপোনালোকক দেখুৱাবলৈ হোৱাই নাছিলে সময় হোৱা নাছিলে আচলতে এইজোপা এজোপা ডেণ্ঠাচ হয় বৰ ধুনীয়া ফুলে কালাৰটো ৰ'দত আছিলে কাৰণে অলপ জয় পৰি থকাৰ গতে আছে পানী এতিয়া নিদিওঁ আবেলি সময়ত দিম ৰ'দ পৰি থকা সময়ত পানী দিব নালাগে ফুলগছত সেইকাৰণে দুপৰীয়া সময়ত মই ফুলত পানী নিদিওঁ নহ'লে গেছ উঠি যায় ফুলজোপা আৰু এয়া চাওক এয়া বেবি পিংক কালাৰ চাইডে চাইডে আৰু মাজত এয়া হোৱাইট কালাৰৰ ইমান মৰম লাগিলে সেইকাৰণে কিনি ল'লোঁ আৰু এয়া কিনিলোঁ এজোপা আৰু চেলফিয়া যোৱা বছৰ মই বহুত কিনিছিলোঁ কিন্তু অতিমাত্ৰা ৰ'দৰ কাৰণে বচাই ৰাখিব নোৱাৰিলোঁ সেইকাৰণে বেয়া লাগে আৰু চেলফিয়া এজোপা এনেকুৱা গছ হয় আপোনালোকে যদি ভালকৈ মাটিত ৰুই ৰাখে নহয় তেনেহ'লে গোটেই বছৰটোৱে অলপ অলপকৈ ফুল দি থাকে মই মানুহবিলাকৰ ঘৰত দেখিছোঁ তো আমি টাবত সেই লৰালৰিকৈ ঠাণ্ডা দিনত আনি পেলাই পুলিবিলাক ৰুহি কিন্তু ভালকৈ যদি যত্ন লৈ মাটিত ৰুই দিয়া হয় তেনেহ'লে গোটেই বছৰটো থাকে আৰু বহু বছৰলৈ জীয়াই থাকে বহুত ধুনীয়া ফুল দিয়ে গোটেই বছৰটোৱে এইবিলাক আপোনালোকে যেতিয়া নাৰ্চাৰীত কিনিবলৈ যায় এটা এটা পুলিতে 20 ৰুপিজ বা 30 ৰুপিজ লয় এনেকুৱা ফুলি থকা এজোপা 40 বা 50 ৰুপিজ দি কিনি আনিবলৈ বেয়া নালাগে আৰু যিহেতু বহুতখিনি গ্ৰ' হৈছে আৰু বহুত ডাল আহি আছে বহুত ফুল আহি আছে সেইকাৰণে এজোপা মোৰ ভাল লাগিলে এনেও ৰঙা ৰংটো মোৰ খুব প্ৰিয় হয় সেইকাৰণে মই এজোপা লৈ ল'লোঁ ফ্ৰেণ্ডছ এইজোপা মই মেলাৰ পৰা কিনা নাই বেলেগ এঠাইৰ পৰা কিনিছোঁ আৰু ভিডিঅ'টো যদি চাই ভাল লাগিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এইজোপা মই অনন্যাৰ পৰা কিনিছোঁ তাই দোকান দিছে চ' তাৰ পৰা কিনিছোঁ মই আৰু মই সেইদিনাখন ইণ্টাৰনেট কেফে এখনলৈ যাওঁতে তাৰ ওচৰত অলপ সময় ৰৈছিলোঁ চ' তাৰ পৰা কিনি আনিছোঁ মোৰ কালাৰটো ইমান বেছি ধুনীয়া লাগিলে ব্ৰাইট বাবল গাম পিংক হয় গতিকে নোলোৱাৰ কোনো কথাই নাহে বিৰাট ভাল লাগিলে এইজোপা মই 30 ৰুপিজতে কিনি আনিছোঁ বেছি ধুনীয়া লাগিছে চাওক এজোপা এজোপা ডাইনথাচ চাওক ইমান ধুনীয়াকৈ ফুলি আছে এইজোপা দুটা কালাৰৰ হয় দুটা কালাৰৰ হ'লে বেছি ভাল লাগে আৰু এইজোপা একদম কাট পেঞ্চিল জোঙালি থোৱাৰ নিচিনা লগা নাইনে বাৰু দেখিবলৈ বৰ্ডাৰৰ যিটো খাজ আছে একদম ধুনীয়া লাগিছে বহুত ভাল লাগে মোৰ এই ফুলজোপা আজিকালি সেইকাৰণে
এইবাৰ অলপ বেছিকৈ ফুলি থকা বেছি দিনলৈ ফুলি থকা নিচিনা ফুলবিলাক কালেকশ্যন কৰিছোঁ। এইফালে এইবছৰ ফুলি আছে, যোৱা বছৰে কিনা এজোপা, আৰু এইজোপা বহুত হট পিংক কালাৰ ফুলি আছে। সেয়া চাওক, এইজোপাও মোৰ মৰম লাগে। ফ্ৰেণ্ডছ, সেইদিনাখন মেলাৰ পৰা মই এইজোপা এজোপা কিনিছোঁ, আৰু এইজোপা কিনিছোঁ মই গোলাপ ফুল। এয়া কলিটো ছিঙি থাকিলে। তো এইজোপা হৈছে গোলাপ ফুল আৰু ৰংটো খুব ধুনীয়া য়েল্ল' কালাৰৰ। বহুত দিনৰ পৰাই আশা আছিল, হেঁপাহ আছিল য়েল্ল' কালাৰৰ এজোপা গোলাপ ফুল কিনিবলৈ। কিনিবলৈহে পোৱা নাছিলোঁ কাৰণ মাৰ্কেটত নেপাওঁৱেই। এইজোপা এতিয়া এই টাবত ৰুই দিওঁ ধুনীয়াকৈ। ড্ৰেইনেজ হলৰ ফুটাত মই এটা শিলগুটি দি লৈছোঁ। এই প্লান্টটো ৰুবলৈ হৈয়ে গৈছিলে, চাওকচোন হিপাডাল কিমান দীঘল হৈ গৈছিলে। এয়া ইয়াতে এনেকৈ দি দিছোঁ। কালি পানী দিছিলোঁ সেইকাৰণে মাটিখিনি ভাঙি দিব পৰা নাই। হ'লেও অকণমান অকণমানকৈ ভাঙি দিওঁ, নহ'লে যেতিয়া মাটিখিনি শুকাই যাব তেতিয়া অকণমান প্ৰব্লেম হয় গছজোপা। সেইকাৰণে মানে মাটিখিনি অকণমান ভাঙি দিব লাগে, অকণমান অকণমানকৈ ভাঙি দিছোঁ। চাফ মই ধুনীয়াকৈ মাটিখিনি অকণমান ভাঙি ভাঙি বহলাই দিছোঁ। এয়া ধুনীয়াকৈ ৰুই দিয়া হৈ গৈছে সেয়া চব। আৰু ইয়াতে পানী দি দিব লাগিব ধুনীয়াকৈ। মই যিজনৰ পৰা কিনিছিলোঁ মেলাত, সেইজনৰ নাৰ্চাৰী প্ৰায় যিহেতু বজাৰ বহিবলৈ আহে আবেগাতিত, তেওঁৰ পৰা মই এজোপা কিনিছিলোঁ। লঠিয়া গোলাপজোপাই চাগে চিনি পাইছেহি, বেলেগ বেলেগ জেগাত বজাৰ বহিছে যদিও মানে একেখন নাৰ্চাৰীতে আছিলে যে ফাইনেলি মানে লগ পাই গৈছে আৰু চিনি পাইছে চাগে এইবাৰ। এয়া লাহে লাহে এইবিলাক ব্ৰাঞ্চেছ আহিছে, নতুন নতুন পোখা মেলিছে, এইবিলাক নতুন নতুন ডাল আহিছে। এইজোপাটো দেখিবলৈ বহুত ধুনীয়া আছিলে আৰু এইজোপা টাইগাৰ ৰ'জ হয়। ফুলিব আৰু আকৌ দেখুৱাম আপোনালোকক। এইজোপাও ৰাজগড় নাৰ্চাৰী বুলি কৈছিল কিন্তু কোনখন মোৰ ভালদৰে শুনি নাপালোঁ আচলতে। চ' এইজোপাও ডাল এটা আহিয়ে মানে কলি এটা আহিছে, চাব নেকি এইটো চাওক, ইমান ধুনীয়া কলি এটা আহিছে, ফুলিলে দেখুৱামেই আৰু আপোনালোকক। আৰু এজোপা আনিছিলোঁ, সেইজোপা হৈছে এইজোপ পিটনিয়াজোপা। এজোপা ধুনীয়া হয় ডাবল কালাৰৰ বুলি ক'লে। তো এতিয়া কি হয় কি নহয় আৰু ফুলিলেহে গম পাম, গতিকে এয়া ৰুই ৰাখিব লাগিব বুলি ভাবিছোঁ। ফুলিলে দেখুৱাম আৰু আপোনালোকে গম পাব। এয়া ফুলিব, লাহেকৈ ফুলি আহিবই আৰু। এইবাৰ যত্ন ল'ব নোৱাৰিম বুলি পিটনিয়া মই পুলি লোৱাই নাছিলোঁ, পাঁচটা লৈছিলোঁ, পাঁচটাই খুব ধুনীয়াকৈ জিৰিলে। এইটো ডাব্বাত তিনিটা পচাইছিলোঁ দেই, কিনি আনি পেলাই এই ডাব্বাটোতে জীয়াই ৰাখিছিলোঁ ডাঙৰ হওক বুলি। তাৰপিছতে আৰু এইটো হেৰি কণ্টেইনাৰটো কাটা আছে মানে, এই কণ্টেইনাৰটোত মই দুটা জীয়াই ৰাখিছিলোঁ। এই দুইটাই ইমান ধুনীয়াকৈ এয়া চব গ্ৰ' হৈছে, ভিডিঅ'ত দেখি আপোনালোকে গম পাইছে। আৰু মই ভাবিছিলোঁ কেয়াৰ ল'ব নোৱাৰিম, ঘৰত নাথাকিম, সেইকাৰণে ভাবি পেলাই নানিলোৱেই। আৰু ইয়াত দুটা খুব ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ গ্ৰ' হ'ল। এইটো বেছি গ্ৰ' হৈছিলে সেইকাৰণে এইটো মই ইয়াতে ৰুই দিছোঁ টাবত। এইটো পুলি যিখন নাৰ্চাৰীৰ পৰা বজাৰ বহে যে তাৰ পৰা কিনিছিলোঁ, এইখিনিও তাৰ পৰাই কিনিছিলোঁ। মানে এই এই ধৰক এই ফুলখিনি য'ৰ পৰা কিনিছিলোঁ তাৰ পৰাই কিনিছিলোঁ। তো মোৰ মনত আছে মানে বজাৰ বহুতে কিনিছিলোঁ যে। তো এতিয়া মোৰ আৰু নতুনকৈ কেইটামান পিটনিয়া ফুল কিনিম বুলি ভাবিছোঁ, মানে কি হয় আৰু তাকে, মানে এতিয়া পুলিবিলাক যথেষ্ট ধুনীয়া হৈ আহিছে, গ্ৰ' হৈছে, তাকে আপোনালোকক দেখুৱাইছোঁ। অকণমান ৰ'দতো দি দিছোঁ কাৰণ পিটনিয়াৰ কাৰণে অলপ ৰ'দৰো প্ৰয়োজন আছে। এইফালে চাওক, ইউফোবিয়া ফুলি আছে মোৰ। এয়া এইবোৰ ফুলক বহুত ৰ'দ লাগে, ৰ'দৰ কাৰণে ইয়াৰ ফুলটো বেছি ধুনীয়া হয়, বেছিকৈ ফুলে। এইফালে চাওকচোন ইমান ধুনীয়াকৈ এইজোপা ফুলি আছে। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে তেনেহ'লে প্লিজ ডু ছাবস্ক্ৰাইব টু মাই ইউটিউব চেনেল, চেনেলটো ছাবস্ক্ৰাইব কৰিব। যদি লাইক কৰিব পাহৰিছে, যদি কমেণ্ট নকৰিলে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব যেনে তেনেকৈ। আৰু তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই, লাভ ইউ।